এই দিনৰ কণ কণ মাইনাহঁতৰ যাৰ হয়তো ঘৰৰ মা দেউতা নাই, বিভিন্ন কাৰণত হেৰাই গৈছে বা ঘৰৰ অৱস্থা একো নাই, তেওঁলোকক ইয়াতে আমাৰ ঘৰ আজি আলহী আলহীয়ে বহুত দূৰ বয়ফ্ৰেণ্ডৰ পৰা আহি পাইছে। এয়া মোৰ কিমান ডাঙৰ দাদা, মোৰ এয়া দাদা, এইফালে বৌ আৰু মোৰ ভতিজা। পিঠাটোৰ নাম কি? পিঠাটোৰ নাম কি? এই পিঠাটোৰ নাম হ'ল চেল ৰুটি। আৰু যোনে নাহে মনত, অসমীয়াবিলাক কি বুলি কয়, এইটো কেকেৰা পিঠা বুলি কয়। আমাৰ গোৰ্খালী সম্প্ৰদায়ৰ মানুহবিলাকে এইটো বনায়, বিশেষ কৰি কেতিয়া জানা, কালি পূজা ভাই ফটৰ সময়ত বেছিকে বনায়। খাইছাতো তুমি আগত? এয়া হল চেল ৰুটি, এয়া হল তিল আলু মটৰ বনোৱা আছাম শুনা নাই। বৰপেটাৰ নিমকি বুলি ক'লে বাপৰে বাপ, বৰপেটা কি কি ফেমাছ? পইচা বচাইছে, পইচা বচাইছে, এইটো মিছা কথা। বৰপেটীয়া বৰপেটীয়া বুদ্ধি ধেমালি কৰিছো। সঁচাকে খাদ্য বস্তুবিলাক খুবেই সুস্বাদু হয় না? আহি পৰিলে এয়া হ'ল বৰপেটা চন্দেশ, আৰু এয়া হ'ল নিমকি, আৰু এয়া ভাজা ভুজা। খাবা নেকি? ইয়ে চলি, এইটো একদম পেক হয়, তোমাৰ কাৰণে ৰেডি আছে, খোৱা। পেক হয় নেকি সুধি আছে মোক, তুমি পেক বুলি কৈছা ন? আৰু উদীপ্ত কিহালে কৈ আছে জানেনে, পেহা ব্লগ ওপৰলৈ যাওঁ, ইউটিউবাৰ ৰুমত যাওঁ। সিও এটা ইউটিউবাৰ হয় আৰু তাৰ চেনেলৰ নামটো হ'ল উদীপ্ত 99 ভ্লগছ, চাব আপোনালোকে, অকণমান মৰম দিব। আজি গ্ৰাহক পাইছোঁ কেইজনমান, আমাৰ হোটেল খালী নাথাকেই, সেইদিনাখন ডিম্পু আহি গ'ল আৰু এতিয়া ফেমিলি আহিছে। ডিম্পু যেনিবা বেচেলৰ আছিলে, মোৰ ইয়াত যিমান আহিছে ইউটিউবাৰ, এই হ'ল প্ৰথম মানে ইউটিউবাৰ গ্ৰুপ যি হ'ল মানে ফেমিলি হ'ল তাৰ। উদীপ্ত খালি এইফালে নাহিবা, দেখিছা কোৱা ঠিক নাই, পটক কৰি পিন্ধিব পাৰে হা। কোৱা উদীপ্ত, সঁচাই না, বঢ়িয়া, তোমাৰ কাৰণে খুব ভাল হৈছে। মাক বাপেকক দিম মই টেণ্টত। The next morning. টেলচুৰা, দিনৰ টেলচুৰাক বাই বাই কৰিলো, বাই বাই, ভাতৰ পাতত বহি এয়া কুনলৰ বন্ধু জাহেৰুল একেলগে পঢ়া। আৰু এতিয়া জাহেৰুল আহি পাইছে সুদূৰ হায়দৰাবাদৰ পৰা। জাহেৰুলে এটা কোম্পানীত চাকৰি কৰে, তাৰপিছত নিজৰ উপাৰ্জনেৰে এটা এন জি অ' চলাই আছে। টপকে তাত যাওক, সবিশেষ তাত দেখুৱাম। তাৰ আগতে জাহেৰুলে কি কয়, এতিয়া খানা দানা খাই আছো, তাৰপিছত সেই প্ৰগ্ৰামত ময়ো উপস্থিত থাকিম, জাহেৰুলৰ মুখৰ পৰা শুনিম এই কনচেপ্টটো জাহেৰুল কেনেকৈ আহিল, কেনেকৈ আহিল কনচেপ্টটো। একচুৱেলি মই সৰুৰ পৰাই এইটো এইম আছিলে, মানুহক হেল্প কৰিম, মানে মানুহক যাতে হেল্প কৰিব পাৰোঁ। তাৰপিছত মই এদিন ৰাতি শুই শুই ভাবিলোঁ এইটো কেনেকৈ কৰিব পাৰি। তাৰপিছত কোনালক ফোন কৰিলোঁ, মানে এনেকৈ কৰিব পাৰি নেকি, আমি ফ্ৰেণ্ডছকেইটা মিলি পিনে যদি একাউণ্ট বনাই পিনে তেনেকৈ কৰিব পাৰোঁ। তাৰপিছত একাউণ্ট বনাওঁতে ট্ৰাই কৰিলোঁ, ট্ৰাই কৰাৰ পিছত তাৰপিছত তেতিয়া গম পালোঁ যেন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে। তাৰপিছত মই ৰেজিষ্ট্ৰেশ্যন কৰিলোঁ, কৰাৰ পিছত মই তাৰপিছত হায়দৰাবাদত জব পালোঁ। জব পোৱাৰ পিছত তাতে হায়দৰাবাদৰ ফ্ৰেণ্ডবোৰক লগত মিলি পিনে এইবোৰ কৰি আছোঁ। কোনালেও আছে মোৰ লগত, কোনালেও ছাপৰ্ট কৰি আছে, ফাইনেঞ্চিয়েলি ছাপৰ্ট কৰি আছে, কোনালে ফাৰ্ষ্টৰ পৰাই ছাপৰ্ট কৰি আছে, তো কোনালে আগলৈকে ছাপৰ্ট কৰিব বুলি কৈছে, পিছত মানুহক হেল্প কৰিব পাৰোঁ, এইটোৱে আমাৰ মেইন এইম। যাৰ আংগ নাই যাৰ মই না
Nizara. Nizara, you de. Be ma banai. Si, ne char na. Maina hot ke bol art koy no ek dunia ke haji kase aise tar mane yar pisar sage. Tar ke dance program ho bol na. Dance program. Hello. Hello bhai. Bhal lagise. Sheitu eta atyadhunik library boli kole amar sheitu library tu boli eta naam ase maine. Gyanor bhandar. এইখিনি এটা পার্ট নিছে মনাবলে যত্ন করি হসাকে সেইটি লাইব্রেরিটো সর খুবই ইচ্ছা আছে আজি হেখিনি সৌভাগ্য হল তো টাইম বানি দিছ নেকি তিনটা বজাত এটো হেক হব আও 20 মিনিট আছে এ থাপ থাপ কাম লাগো দে জারা ফল 20 মিনিট দঙ মজা তো দাও না আৰু এইফালে মাইনা হতে কিতাপ পঢ় লাগিছে বেমা মইহুর অভয় মক দেখুৱাব ইয়াত কি কি কিতাপ আছে আৰু কিমানখন কিতাপ আছে চাও পাৰিম না আমি এই আই কাৰ্ড থৰি না এটো আইডেন্টি কাৰ্ড থাকে আইডেন্টি কাৰ্ডত আমাৰ ইয়াতে কিউআৰ এটা থাকে আচ্ছা আচ্ছা এটো কিউআৰৰ জৰিয়তে মানে আমি যিমান কিতাপ আমাৰ ইস্যু কৰিব লাগে বা সাপোজ আমাৰ ৰিটার্ন কৰিব লাগে সব আমাৰ আইডি কাৰ্ড দিয়ে হয় Notification, so continue. And the same way, I'm just return Koribola as a kitap to Enega and Lu Yatai Koilo. Just return to click Korea plus scan Koila, direct Amar Yahigal, return Koidilo, directly return Higal. So, able facilities as a itia moist animal quiz. Suppose Morahon kitap like it. Kitapuran, I'm suppose Ben Hur. I search button or click Koilo. So, I do author or name some loi paneo search koribo pare eta kitab pore apuna bahutta author thake right acha acha charles dickens mari liki basan ke sakso eta eta ase hard copy so eta ahi basa ase eta apuna main library ground floor at ase wow eta boriya boriya khub bhal lagel etol high tech library hoy sage india at khub kome ase aro moi ear bikhoy khuni asilo aji sochoke ahilu dekhilu bhal lagile Udir? Oh, it's a good place. I'm not sure how many people are going to do this. Open space. I'm going to go to the house. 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 Dangor hobar na? Huh? Dangor mano hobar nai? Ah, dangor. Dangor hai na? Warang na? Hawa mohalo. Oh. Ahi palo hawa mohal. Hawa mohal. Namakaran kora nishcha artho thakibo. Pokua pokua bhatre ahi. Ekhine ek namakaran korisa hawa mohal. Tonloke onubhob koribo nalage je. Tonlokor ei পৃথিবীত অইন কোনো নাই এওলোক সকুত অলে কপন এই ঠাই খন্ড কি হা মহল বলি কয় হয় ইয়াতে বতাহি থাকে পুরা এইটো নামকরণ ইয়ার স্ট্রিনি দিছে নে বলে কনস্ট্রাকশন করা সময় নামকরণ করা আছে ইয়ার স্ট্রিনি নাম আছে হয় এটা কথা কবলে কি মই উলাই আহিলো হসাকে মন সুই গল হিয়া উজারে জিমান কিনে ভাল পোয়া দিব লাগে আমি সকলে দিব চেষ্টা করব লাগে এই ধন কোন কোন মাইনা হত যা হয়তো ঘর মা দুটা নাই বিভিন্ন কারণে হেরাই গৈছে বা ঘর অবস্থা একো নাই অনাথ আশ্রমত তেওঁলোকে থাকে হে আমি হিয়া উজারি বন প্রান্তে এওঁলোকক সহযোগ করব লাগে Thank you.
credit goes to ei hokol jerule mok yat matle moi khube anondo onubhob korisu record loi goi asa canteen not loi goi asa eta khuabo hobe na ei kon kon main hokta aji dekhile emolok asile ironor onat asomor pura aru aji ei program to conduct korile we are one ngo so bye bye এই অবুজ শিশুবোৰক এৰি আহিবলৈ অকণো ইচ্ছা নাছিলে ওলাই আহিলোঁ কি সুন্দৰকৈ খোৱা বোৱা কৰি আছে সেইবোৰ দৃশ্য দেখি মই কেমেৰাত বন্দী কৰি নাৰাখিলোঁ মনৰ ভিতৰত বন্দী কৰি ৰাখিছোঁ সঁচাকৈ ঘৰ এখন এৰি অহাৰ পিছতো এনেদৰে মিলজুল কৰি থাকিব পৰাটো এটা ডাঙৰ কথা এবেলাটো সুন্দৰকৈ কটালোঁ আৰু এই কণ কণ মাইনাহঁতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি মই ভিডিঅ'টো কৰিছোঁ ইমানতে সমাপ্ত ভিডিঅ'টো চাই যদি ভাল পায় নিশ্চয় লাইক এটি কৰিব আৰু চেনেললৈ যদি নতুন নিশ্চয় ছাবস্ক্ৰাইব কৰি যাব ডেছক্ৰিপশ্যনত দিয়া লিংকত যদি গৈ আপোনালোকে সহায় কৰিব খোজে নিশ্চয় কৰিব পাৰে